এইবাৰ বিএছএফ বিষয়া হল বিদেশী এই ব্যক্তিগৰাকীৰ নাম মজিবুর রহমান গোলাঘাট জিলাৰ মেৰাপানীৰ বাসিন্দা বিগত তিনিটা দশক ধৰি কৰ্মৰত হৈ আছে বিএছএফত কিন্তু যোৰহাট বিদেশী ন্যায়াধীকৰণৰ অদ্ভুত ৰায় হঠাৎ বিদেশী হল মজিবুর ন্যায়াধীকৰণৰ এনে ৰায়ৰ পাছতে ভাগি পৰিছে পৰিয়ালবৰ্গ আৰু এতিয়া সবৰে আহি গল নাম বিদেশী ন্যায়াধীকৰণৰ এই ৰায়ক মানি ল'ব খোজা নাই অধিবক্তা সুদীপ্ত নয়ন গোস্বামীয়ে পিতৃ আৰু ভাতৃ ভাৰতীয় মজিবুর হল বিদেশী বোৱাৰী বোৱাৰী মই ফুৰিবলৈ পৰা বিয়া পাতিছিলো নাতি নাতি আছে মোৰ তিনি চাৰিটা কাৰ ভুলৰ কাৰণে এনেকুৱা হৈছে যাতে এইটো ভালকে শুধৰণি গভৰ্মেণ্টে কৰি দিয়ে আৰু ভৱিষ্যতলৈ মোক যাতে হাৰাছমেণ্ট নিদিয়ে এতিয়া প্ৰশ্ন হয় এয়া গাফিলতি নে ষড়যন্ত্ৰ যোৰহাট বিদেশী ন্যায়াধীকৰণে ইতিমধ্যে ২৮জন লোকক বিদেশী ঘোষণা কৰিছে যোৰহাটৰ পৰা উত্তম শইকীয়া প্ৰাগ নিউজ